Hi guys, welcome back to my YouTube channel Coaching Joy. বন্ধুসকল, আজি আপোনালোকৰ ওচৰলৈ আগবঢ়াই লৈ আহিছোঁ ডি এল এড কোৰ্চৰ অৰ্থাৎ ডিপ্ল'মা অফ এলিমেণ্টাৰী এডুকেশ্যন যিটো ৰেগুলাৰ কোৰ্চ আছে, ৰেগুলাৰ কোৰ্চৰ আমাৰ ছেকেণ্ড ছেমিষ্টাৰ 2019 বৰ্ষৰ যিটো আমাৰ ফাইনেল ইভেলুৱেশ্যন অৰ্থাৎ আমাৰ যিটো ছেমিষ্টাৰৰ পৰীক্ষা আছিল, এই ছেমিষ্টাৰৰ পৰীক্ষাৰ 6 নম্বৰ পেপাৰখন আগবঢ়াই লৈ আহিছোঁ আৰু পেপাৰখনৰ নাম হ'ল ISET ইণ্টিগ্ৰেটেড পেডাগজি 1। আৰু এই পেপাৰখনত কেনেকুৱা ধৰণৰ কুৱেশ্যন আছে আৰু এই কুৱেশ্যনসমূহ কেনেকুৱা ধৰণে আমি এনচাৰবোৰ লিখিব পাৰোঁ, সেই গোটেইখিনি কথা আমি এই ভিডিঅ'টোত ডিছকাছ কৰিম। আৰু ইয়াৰ আগতে এটা কথা ক'ব লৈছোঁ যে এই পেপাৰখন আমাৰ এল পি ছেকশ্যন আৰু আমাৰ ইউ পি ছেকশ্যন দুয়োটাৰে বাবে প্ৰযোজ্য হয়। গতিকে এতিয়া আমি বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু জানিবলৈ চেষ্টা কৰোঁ যে পেপাৰখনত কেনেকুৱা ধৰণৰ প্ৰশ্ন দিছে। গতিকে আমাৰ পেপাৰখনত ফুল মাৰ্কছ থাকিব 35 আৰু ইয়াত সময় থাকিব 2 ঘণ্টা। গতিকে সময় হিচাপে পেপাৰখনৰ যিটো মাৰ্ক সেইটো কম, গতিকে এইটো চাফিচিয়েণ্ট সময় দিয়া হৈছে। গতিকে আমাৰ 1 নম্বৰ প্ৰশ্ন উঠিছে, শুদ্ধটো বাছি উলিওৱা দুটা আছে, প্ৰত্যেকটোতে 1 নম্বৰ টোটেল 2 নম্বৰ। গতিকে আমাৰ এইটোত দিয়া হৈছে ICT ষ্টেণ্ড ফৰ, অৰ্থাৎ ICTৰ আমাৰ ফুল মিনিং কি হ'ব। ইয়াত পালিকেইটা অপশ্যন দিছে, ইয়াৰ আমাৰ যিটো কাৰেক্ট এনচাৰ সেইটো হ'ব আমাৰ ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি, অৰ্থাৎ যিটো 4 নম্বৰ আছে, 4 নম্বৰটো হ'ব আমাৰ ইয়াত কাৰেক্ট অপশ্যন। তাৰপিছত আমাৰ যিটো বি কৈছে, বিটো কৈছে যে তলৰ কোনটো ষ্ট'ৰেজ ডিভাইচৰ উদাহৰণ নহয়, কোনটো নহয় সেইটো হে কৰিছে। হাৰ্ড ডিস্ক হয়, পেন ড্ৰাইভো হয়, আমাৰ CD কাৰ্ডো হয়, কিন্তু আমাৰ যিটো স্কেনাৰটো আমাৰ ষ্ট'ৰেজ ডিভাইচ নহয়। আমি স্কেনাৰত কোনো ধৰণৰ তথ্য আমি তাত ষ্ট'ৰ কৰি থাকিব নোৱাৰোঁ। তাৰপিছত আমাৰ 2 নম্বৰ যিটো প্ৰশ্ন, তাত কৈছে যে চমু উত্তৰ দিয়া, চমু উত্তৰ দিব লাগিব আমাৰ প্ৰত্যেকটোতে 1 নম্বৰ, টোটেল 7, তাত 7 নম্বৰ আছে। গতিকে আমাৰ 1 নম্বৰটো সুধিছে এই নম্বৰটো যে ICTৰ আহিলাৰ উদাহৰণ দিয়ে। গতিকে ICT মানে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি। গতিকে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজিৰ লগত জড়িত বিভিন্ন ধৰণৰ আমাৰ আহিলা পাতি আছে, মোবাইল, TV, ৰেডিঅ', কম্পিউটাৰ, প্ৰজেক্টৰ, এইবোৰ সকলোবোৰ আমাৰ কি তেনেধৰণৰ আহিলা হয়। তাৰপিছত আমাৰ 2 নম্বৰ প্ৰশ্নটো কৈছে যে এটা ৱৰ্ড প্ৰচেছৰ উদাহৰণ দিয়ে। গতিকে ৱৰ্ড প্ৰচেছৰ আমাৰ MS Word হ'ব, আমাৰ MS Word বুলি ক'লে মাইক্ৰ'চফ্ট ৱৰ্ড। তাৰপিছত আমাৰ যিটো 3 নম্বৰ প্ৰশ্ন, তাত কৈছে যে কম্পিউটাৰ এণ্টিভাইৰাছৰ এটা উদাহৰণ দিয়া। গতিকে কম্পিউটাৰত আমি যে এণ্টিভাইৰাছ পৰা বিভিন্ন ধৰণৰ এণ্টিভাইৰাছ আছে, তাৰে ভিতৰত আমি যদি কেইটামান কওঁ, কুইকিল হ'ব আমাৰ, K7 টোটেল ছিকিউৰিটি হ'ব, এভাষ্ট হ'ব, বিভিন্ন ধৰণৰ আমাৰ এণ্টিভাইৰাছ আছে। গতিকে তাৰে যিকোনো এটা লিখি লিখক। তাৰপিছত আমাৰ 2 নম্বৰ প্ৰশ্ন কৈছে যে ছেভ এজ কামাণ্ডৰ কাৰ্য কি। গতিকে ছেভ এজ কামাণ্ডৰ কাৰ্যটো হ'ল যে যিকোনো এটা তথ্য, ধৰা হওক এখন ডকুমেণ্টছ আমি যদি ছেভ কৰিব লাগে, তাত যদি আমি ছেভ বুলি ক্লিক কৰোঁ তেতিয়া ডাইৰেক্টলি ছেভ হৈ যাব, কিন্তু যদি ছেভ এজ বুলি ক্লিক কৰোঁ তেতিয়া অপশ্যন আহি যাব যে সেই ডকুমেণ্টছটো আমি কি আমাৰ টাইপৰ ফাইলত ছেভ কৰিম, যেনেকুৱা ধৰণৰ PDF, XPS, ৱৰ্ড, JPEG, এইবোৰ বিভিন্ন ধৰণৰ আমাৰ ফৰ্মেটত সেইটো ছেভ কৰিব পাৰোঁ। গতিকে ছেভ এজৰ সেইটো কামাণ্ড, কামাণ্ডৰ কাৰ্য। তাৰপিছত ই নম্বৰ প্ৰশ্নটো কৈছে যে ব্ৰাউজাৰৰ এটা কাৰ্য লাগে। ব্ৰাউজাৰৰ এটা কি কাৰ্য, যে ব্ৰাউজাৰত আমি বিভিন্ন ধৰণৰ ৱেববোৰ আমি তাত চাৰ্চ কৰিব পাৰোঁ। তাৰপিছত আমাৰ 1 নম্বৰ প্ৰশ্নটো কৈছে যে MS Word ইনচাৰ্টৰ কাৰ্য কি। গতিকে MS Word মানে আমি ইতিমধ্যে ডিছকাছ কৰিছিলোঁ মাইক্ৰ'চফ্ট ৱৰ্ড। মাইক্ৰ'চফ্ট ৱৰ্ডত আমাৰ ইনচাৰ্টৰ আমাৰ কাৰ্যটো হ'ল যে ইনচাৰ্টৰ জৰিয়তে আমি তাত বিভিন্ন ধৰণৰ সেই যিটো ৱৰ্ডৰ ডকুমেণ্টছ থাকিব তাত বিভিন্ন ধৰণৰ বস্তু তাত মানে ভৰাব পাৰোঁ, যেনেকুৱা ধৰণৰ ফটো, টেক্সট বক্স, কিবা টেক্সট, PNG, এই বিভিন্ন ধৰণৰ বস্তু আমি তাত কি ভৰাব পাৰোঁ। নেক্সট আমাৰ যিটো ইয়াত 3 নম্বৰ প্ৰশ্ন কৈছে, 3 নম্বৰটোত কৈছে যে পাৱাৰ পইণ্টৰ এটা কাৰ্য বা ব্যৱহাৰ লিখা। গতিকে পাৱাৰ পইণ্ট আমাৰ এইটো এটা মাইক্ৰ'চফ্টৰে হয় পাৱাৰ পইণ্ট। গতিকে পাৱাৰ পইণ্টৰ এটা কাৰ্য, পাৱাৰ পইণ্টৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ শ্লাইড বনাব পাৰোঁ আৰু সেই শ্লাইডবোৰত আমি তাত এনিমেশ্যনো সংযোজিত কৰিব পাৰোঁ আৰু তাক আমি কি কৰিব পাৰোঁ, প্ৰেজেণ্টেশ্যনত ব্যৱহাৰ কৰিব পাৰোঁ। গতিকে বিদ্যালয়তে আমি এইটো প্ৰেজেণ্টেশ্যনত ব্যৱহাৰ কৰিব পাৰোঁ, ছাত্ৰ ছাত্ৰীসকলৰ আগত বিভিন্ন ধৰণৰ তথ্য পাতি যোগান ধৰিবলৈ। তাৰপিছত আমাৰ 3 নম্বৰ যিটো প্ৰশ্ন, তাত আমাৰ 3টা আছে, 6টা আছে, 3 নম্বৰকৈ টোটেল 18 নম্বৰ আছে।
গতিকে আমাৰ এই নম্বৰ প্ৰশ্নত কৈছে যে শিক্ষাত আই চি টিৰ গুৰুত্ব সম্পৰ্কে ব্যাখ্যা কৰা। গতিকে শিক্ষাত যিটো আমাৰ আই চি টিৰ গুৰুত্ব, আই চি টি মানে ইনফৰমেশ্যন আৰু কমিউনিকেশ্যন টেকনলজিৰ যি গুৰুত্ব, সেইটো বৰ্তমান সময়ত যদি চাবলৈ যাওঁ সেইটো আটাইতকৈ প্ৰয়োজনীয় হয় পৰিছে। কাৰণ বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰীসকল ঘৰতে লকডাউনৰ ফলত আছে, যদিও আমাৰ 19ৰ বাকীখিনি বা ওপৰৰ লেভেলৰ কিছু কিছু খুলিছে, কিন্তু বাকী আমাৰ প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকল ঘৰতে থাকি পঢ়া শুনা কৰিবলগীয়া হৈছে। তেনে ক্ষেত্ৰত আমাৰ আই চি টিয়ে অতিকৈ সহায় কৰিছে। আই চি টিৰ জৰিয়তে বিভিন্ন ধৰণৰ তেওঁলোকক কাম দিছোঁ। আমি গুগল ক্লাছৰুমৰ জৰিয়তে তেওঁলোকক ক্লাছ কৰিছোঁ, তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰজেক্ট দিছোঁ, তেওঁলোকক অনলাইন ক্লাছ কৰিছোঁ, বিভিন্ন ধৰণৰ এপ্লিকেশ্যনৰ মাধ্যমেৰে মোবাইল ব্যৱহাৰ কৰি, কম্পিউটাৰ ব্যৱহাৰ কৰি। গতিকে এইবোৰ সকলোবোৰ কি আমাৰ শিক্ষাত আই চি টিৰ গুৰুত্ব হৈছে। তাৰ লগতে যদি আমি শ্ৰেণীকোঠাত ক'বলৈ যাওঁ, গতিকে শ্ৰেণীকোঠাত আমি বিভিন্ন ধৰণৰ দৃশ্য চাবৰ বাবে আমি কম্পিউটাৰ ব্যৱহাৰ কৰিব পাৰোঁ, মোবাইল ব্যৱহাৰ কৰিব পাৰোঁ, তাত আমি প্ৰজেক্টৰ ইউজ কৰিব পাৰোঁ। তাৰ লগে লগে আমি সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন ধৰণৰ টি এল এম দেখুৱাব পাৰোঁ, যিটো আমাৰ আই চি টি সংযোজিত হৈ থাকে। তাৰপিছত শ্ৰেণীকোঠাত যদিহে আমি এটা বিষয়ৰ ওপৰত তেওঁলোকক জ্ঞান দিব বিচাৰোঁ, ধৰা হ'ল আমি তেওঁলোকক এটা জন্তুৰ বিষয়ে জ্ঞান দিব বিচাৰিছোঁ, বিলুপ্ত প্ৰায় জন্তু, সেই জন্তুটো যিহেতু বৰ্তমান বিলুপ্ত, বিলুপ্ত হ'লেও তাক আমি কেনেকুৱা ধৰণে দেখুৱাব পাৰোঁ, সেই বস্তুটো দেখুৱাবলৈ হ'লে আমি তেওঁলোকক আই চি টিৰ জৰিয়তে তেওঁলোকৰ আগত তাত চিত্ৰ তথ্য দাঙি ধৰিব পাৰোঁ। এনেকুৱা ধৰণৰ বিভিন্ন ক্ষেত্ৰত আমি আই চি টি শিক্ষাত ব্যৱহাৰ কৰিব পাৰোঁ। আমাৰ দুই নম্বৰ প্ৰশ্নটো কৈছে যে উদাহৰণৰ সৈতে ইনপুট ডিভাইচৰ বিষয়ে চমুকৈ লিখা। উদাহৰণৰ জৰিয়তে ইনপুট ডিভাইচ, গতিকে কম্পিউটাৰৰ ইনপুট ডিভাইচৰ মানে যিকোনো এটা তথ্য কম্পিউটাৰৰ ইনপুট যাৰ দ্বাৰা কৰা হয় তাকে ইনপুট ডিভাইচ বোলে। গতিকে ইনপুট ডিভাইচৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ কাম কাজ কৰিব পাৰোঁ, কিন্তু তাৰ আগতে আমাক সুধিছোঁ উদাহৰণ। উদাহৰণ আমাৰ ইনপুট ডিভাইচৰ হ'ব আমাৰ মাউচ, তাৰপিছত আমাৰ কীবোৰ্ড, তাৰপিছত আমাৰ স্কেনাৰ, তাৰপিছত আমাৰ অন্য বিভিন্ন ধৰণৰ জয়ষ্টিক, এইবোৰ সকলোবোৰ আমাৰ কি আমাৰ কিছুমান ইনপুট ডিভাইচৰ উদাহৰণ। গতিকে এইবোৰৰ বিষয়ে লিখিবলৈ হ'লে যদিহে আমি মাউচৰ কথা ল'ব, মাউচক আমি কম্পিউটাৰৰ আন এখন হাত বুলি ক'ব পাৰোঁ। গতিকে কম্পিউটাৰৰ সকলোবোৰ কাৰ্য মাউচটোৰ দ্বাৰাই আমি তাত মানে কি পৰিচালিত কৰোঁ। আৰু স্কেনাৰৰ দ্বাৰা আমি বিভিন্ন ডকুমেণ্ট স্কেন কৰি কিনে আমি কম্পিউটাৰত ভৰাব পাৰোঁ। তাৰপিছত আমি জয়ষ্টিকৰ দ্বাৰা কম্পিউটাৰত খেল খেলিব পাৰোঁ এক প্ৰকাৰৰ, আৰু অন্যান্য কাৰ্য কৰিব পাৰোঁ। কীবোৰ্ডৰ দ্বাৰা আমি তাত বিভিন্ন ধৰণৰ লেটাৰ তাত ভৰাব পাৰোঁ, তাত আমি আখৰ লিখিব পাৰোঁ। এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কাম আমি ইনপুট ডিভাইচবোৰৰ দ্বাৰা কৰিব পাৰোঁ। তাৰপিছত মই যিটো 3 নম্বৰ প্ৰশ্ন আছে তাত কৈছে যে এটা কম্পিউটাৰৰ হিডেন ফাইল এটা কেনেকৈ বিচাৰি উলিয়াব। গতিকে এই প্ৰশ্নটোৰ এনচাৰ লিখিবলৈ হ'লে বিভিন্ন ধৰণৰ আমাৰ প্ৰকাৰে এনচাৰটো দিব পাৰোঁ। যদিহে আমাৰ কম্পিউটাৰ প্ৰচেছৰটো বেলেগ বেলেগ হয় তেন্তে আমাৰ এনচাৰটো বেলেগ হ'ব। এতিয়া মই উইণ্ডোজ 8.1ৰ যদি আমি কথা ক'বলৈ যাওঁ, উইণ্ডোজ 8.1ৰ ক্ষেত্ৰত আমি কেনেকুৱা ধৰণৰ এটা হিডেন ফাইল বিচাৰিম, যে প্ৰথমতে আমি কম্পিউটাৰটোত যিকোনো এটা ফাইল খুলি ল'ব লাগিব। ফাইলটো খুলি লোৱাৰ পাছত তাৰ যিটো ওপৰত টুলবাৰ থাকিব, তাত ভিউ বুলি এটা অপশ্যন থাকিব। সেই যদি আমি ভিউত ক্লিক কৰিম, ভিউত ক্লিক কৰাৰ পিছত আমাৰ তাত আকৌ এটা অপশ্যন আহিব যে হিডেন ফাইল, আৰু হিডেন ফাইল শ্ব' বুলি থাকিব, আৰু তাতে এনেকৈ এটা ঘৰ থাকিব। এই ঘৰটোত যদি আমি তাত ক্লিক কৰি দিওঁ, ক্লিক কৰি দিয়াৰ ফলত তাত আমাৰ যদিহে কিবা হিডেন ফাইল থাকে, সেই হিডেন ফাইলসমূহ মানে তাত দেখা পোৱা যাব। গতিকে এইটো এটা প্ৰচেছ, সেই প্ৰচেছটো তাত সুন্দৰকৈ লিখি দিলে হৈ গ'ল। তাৰপিছত আমাৰ যিটো 2 নম্বৰ প্ৰশ্ন, 2 নম্বৰ প্ৰশ্নটোত আমাক কৈছে যে ইণ্টাৰনেট ব্যৱহাৰত ছাত্ৰ ছাত্ৰীৰ নিৰাপত্তা বা সুৰক্ষা কেনেকৈ নিশ্চিত কৰিব উল্লেখ কৰা। গতিকে আমাৰ বৰ্তমান সময়ত যিমানেই আমাৰ ইণ্টাৰনেটৰ প্ৰয়োগটো বাঢ়ি গৈ আছে, সিমানেই আমাৰ লগে লগে তাত কিছু কিছু আমাৰ সমস্যাৰ সৃষ্টি হৈছে। বিভিন্ন ধৰণৰ আমাৰ চাইবাৰ ক্ৰাইমে তাত দেখা দিছে। গতিকে তেনেকুৱা ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে ইণ্টাৰনেট ব্যৱহাৰ কৰাৰ সময়ত তেওঁলোকে নিৰাপত্তা বা সুৰক্ষা পোৱাটো অতিকৈ প্ৰয়োজনীয় কথা। তাৰ বাবে আমি যিসকলে ইয়াৰ বিষয়ে জানো, সেইসকলে তেওঁলোকক, ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিব লাগিব। বিশেষকৈ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক, শিক্ষকসকলে ইয়াৰ বিষয়ে জনাব লাগিব। যে কি জনাব লাগিব, যে ইণ্টাৰনেটটো আমি যেতিয়াই ব্যৱহাৰ কৰোঁ, ইণ্টাৰনেটটো ব্যৱহাৰ কৰোঁতে প্ৰাইভেচি বোলে যিটো বস্তু থাকে, সেই প্ৰাইভেচিটো আমি সকলোকে দিব নালাগে, বা তাত বিভিন্ন ধৰণৰ এডছ আহে, এডছবোৰ তাত আমি কি এলাউ কৰিব নালাগে, বা সকলো ধৰণৰ আমি এপ্লিকেশ্যন আমাৰ ডিভাইচত ইনষ্টল কৰিব নালাগে, আৰু ইনষ্টল কৰি ডিভাইচবোৰক আমি তাত পাৰ্মিশ্যন দিব নালাগে আমাৰ ডিভাইচটো একচেছ কৰাৰ বাবে। তাৰোপৰি অন্যান্য কিছুমান ৱেবছাইট আছে, সেই ৱেবছাইটবোৰতো আমি কি এই এডভাৰটাইজৰ থ্ৰুৰে বা বিভিন্ন প্ৰকাৰে বিভিন্ন আমাৰ ট্ৰেফিক চ'ৰ্চেৰে আমি তাত
কেতিয়াবা এন্টার হৈ যাওঁ গতিকে আমি সেইটোৰ পৰা বিৰত থাকিব লাগে আৰু আমি সেইটো কথা চাব লাগে যে ৱেবছাইটটো কেনেকুৱা ধৰণৰ ৱেবছাইট হয় অথৰাইজ হয়নে নন অথৰাইজ হয় তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ তেওঁলোকে তেতিয়া ইণ্টাৰনেটৰ চাইবাৰ ক্ৰাইমৰ পৰা তেওঁলোকক ৰক্ষা পৰি থাকিব পাৰিব আটাইতকৈ মেইন কথাটো হ'ল যে নিজৰ যিটো প্ৰাইভেচি সেই প্ৰাইভেচিটো আনৰ হাতত কেতিয়াও দিব নালাগে তাৰপিছত আমাৰ যিটো ইয়াত ই নম্বৰ প্ৰশ্ন আছে এই নম্বৰ প্ৰশ্নটোত কৈছে যে ইণ্টাৰনেটত যিকোনো ধৰণৰ ফাইল এটা আপলোড বা ডাউনলোড কৰিবলৈ লাইচেন্সিঙৰ কিয় গুৰুত্ব আছে ব্যাখ্যা কৰা গতিকে প্ৰথম কথা ইণ্টাৰনেট ব্যৱহাৰ কৰোঁতে ফাইল আপলোড বা ডাউনলোড কৰাৰ বাবে আমাৰ লাইচেন্সিঙৰ প্ৰয়োজন কিন্তু তাৰ বাবে আমি প্ৰথম কথা জানিব লাগিব যে লাইচেন্সিং কি তেন্তে মই এটা উদাহৰণৰ দ্বাৰা আৰম্ভ কৰিব বিচাৰিছোঁ যেনেকুৱা ধৰণে আমি গাড়ী এখন চলাবলৈ হ'লে আমাৰ লাইচেন্সৰ প্ৰয়োজন হয় অৰ্থাৎ অনুজ্ঞাপত্ৰৰ প্ৰয়োজন হয় কাৰণ এইকাৰণে অনুজ্ঞাপত্ৰৰ প্ৰয়োজন যে যাৰ অনুজ্ঞাপত্ৰ আছে তেওঁ গাড়ীখন চলাব জানে বুলি আমি সেইটো কথা গম পাওঁ গতিকে সেয়েহে আমাক অনুজ্ঞাপত্ৰ এখনৰ প্ৰয়োজন হয় গতিকে ঠিক তেনেকুৱা ধৰণে গাড়ীখন চলাব জনাৰ লগে লগে গাড়ীখন যে পাৰ্মিশ্যন দিয়া হৈছে এটা অথৰিটিৰ পৰা পাৰ্মিশ্যন আছে চলাবলৈ সেই কথাটো লাইচেন্সখনে তাত মানে কি সূচায় গতিকে তেনেকুৱা ক্ষেত্ৰত যেতিয়া আমি ইণ্টাৰনেটতো আমি যিকোনো এটা ফাইল আপলোড দিম বা তাৰ পৰা ডাউনলোড কৰিম তেতিয়া আমাৰ লাইচেন্সিঙৰ এইকাৰণেই প্ৰয়োজন কাৰণ যিটো ফাইল আমি আপলোড বা ডাউনলোড দিম তেন্তে আমি তাত যে আমি সেই ফাইলটো আপলোড দিব কাৰণে আপলোড দিয়া মানে আমি নিজে ব্যৱহাৰ কৰা বা আমি সেইটো ডাউনলোড কৰা মানে আমাৰ বাবে ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত যে সেইটো প্ৰযোজ্য হয়নে নহয় আমি ব্যৱহাৰ কৰিব পাৰোঁনে নহয় নে আমি কাৰোবাৰ পৰা চুৰি কৰি কিনি ব্যৱহাৰ কৰিছোঁ নে আমি কাৰোবাৰ ক্ৰিয়েটিভিটিটো আমি মিছইউজ কৰিছোঁ এই বিভিন্ন ধৰণৰ কথাৰ বাবে আমাৰ লাইচেন্সিঙৰ প্ৰয়োজন হয় সেয়েহে আমাৰ এটা ইণ্টাৰনেটৰ এটা ব্যৱস্থা আছে যাক কোৱা হয় CC অৰ্থাৎ আমাৰ কপিৰাইট কণ্টেণ্ট যিকোনো এটা ক্ৰিয়েটৰে কিবা এটা যদি যিকোনো বস্তু এটা তেওঁ যদি প্ৰস্তুত কৰে তেওঁৰ ক্ৰিয়েটিভিটি সেইটো অন্যই তেওঁ অনুজ্ঞাপত্ৰ নোহোৱাকৈ বা তেওঁৰ পৰা আজ্ঞা নোলোৱাকৈ সেইটো ব্যৱহাৰ কৰিব নোৱাৰে অৰ্থাৎ পাৰ্মিশ্যনটো মেইন বস্তু গতিকে কপিৰাইটৰ এটা বহুত ডাঙৰ এটা মানে এটা অপৰাধ কপিৰাইট কৰাটো গতিকে সেইটো ক'তো এলাউ নকৰে যিকোনো ক্ষেত্ৰতে নহওক ব্লগিং হওক ইউটিউব হওক বা অন্যান্য মাধ্যমত ক'তো কপিৰাইট কণ্টেণ্ট কেতিয়াও কোনোৱে একচেপ্ট নকৰে আৰু তাৰ এগেইনষ্টে বিভিন্ন ধৰণৰ তাত মানে আইনগতভাৱে ব্যৱস্থা গ্ৰহণ কৰা হয় গতিকে সেইকাৰণে আমাৰ লাইচেন্সিঙৰ প্ৰয়োজন আছে তাৰ উপৰিও হেকিং বা অন্যান্য ক্ষেত্ৰতো মানে কি আমাৰ সেইবাবে লাইচেন্সিংটো লাগে তাৰপিছত আমাৰ যিটো ইয়াত প্ৰশ্ন দিছে এফ নম্বৰ প্ৰশ্ন তাত কৈছে যে শিক্ষকৰ বাবে MS ৱৰ্ড কিয় প্ৰয়োজনীয় ব্যাখ্যা কৰা গতিকে প্ৰথম কথা আমি শিক্ষকৰ বাবে MS ৱৰ্ড প্ৰয়োজনীয় সেইটো কথা ব্যাখ্যা কৰিবলৈ আমি প্ৰথমতে জানিব লাগিব MS ৱৰ্ড কি MS ৱৰ্ড মানে হ'ল আমাৰ মাইক্ৰ'চফ্ট ৱৰ্ড গতিকে মাইক্ৰ'চফ্ট ৱৰ্ডৰ আমাৰ প্ৰয়োজনীয়তা কি প্ৰথমতে আমি সেইটো জানিব লাগিব মাইক্ৰ'চফ্ট ৱৰ্ডত আমি কি কৰোঁ বিভিন্ন ধৰণৰ ডকুমেণ্টছ তাত আমি টাইপ কৰিব পাৰোঁ তাত আমি ডিজাইন কৰিব পাৰোঁ আৰু যেতিয়া শিক্ষকজনে সেই বস্তুটো শিকিব তেতিয়া কি হ'ব তেওঁ সেই বস্তুবোৰ ডিজাইন কৰি বা তাতে তেওঁ বস্তুবোৰ তথ্যবোৰ ফৰাই ছাত্ৰ ছাত্ৰীসকলৰ লগত বিভিন্ন ধৰণৰ তেওঁ পঢ়িবলৈ বিষয়বস্তু যোগান ধৰিব পাৰিব প্ৰিণ্ট আউটৰ জৰিয়তে জেৰক্সৰ জৰিয়তে তাৰ উপৰিও তেওঁ যেতিয়া ৱৰ্ডটো শিকিব ৱৰ্ডটো শিকাৰ পিছত তেওঁ বিভিন্ন ধৰণৰ TLM প্ৰস্তুত কৰিবলৈ তেওঁৰ সুবিধা হ'ব গতিকে তেনেকুৱা ধৰণৰ শিক্ষকে MS ৱৰ্ডটো মানে কি প্ৰয়োজনীয়তা আহি পৰে তাৰপিছত আমাৰ যিটো 4 নম্বৰ প্ৰশ্ন আছে 4 নম্বৰ প্ৰশ্নটোত কৈছে যে উত্তৰ লিখিব লাগে আমাৰ ইয়াত দুটা দিছে 3 নম্বৰ কৈ আছে এইটোত কৈছে যে এটা নতুন ফল্ডাৰ প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ হোৱা স্তৰসমূহ লিখা গতিকে এটা যেতিয়া আমি কম্পিউটাৰত নতুনকৈ ফল্ডাৰ প্ৰস্তুত কৰিম তাত কি কি ষ্টেপ আমি গৈ কিনি এটা আমি ফল্ডাৰ তাত প্ৰস্তুত কৰিব পাৰোঁ আটাইতকৈ এটা সহজ উপায় আছে কম্পিউটাৰটো অন কৰাৰ পিছতে আমাৰ যিটো ডেস্কটপ মুডত থাকিব অৰ্থাৎ মানে কি যেতিয়া তাত ডেস্কটপৰ যিটো মেইন উইণ্ডোখন তাত খোল থাকিব তেতিয়া আমি তাত কি কৰিম আমি ৰাইট ক্লিক কৰিম মাউচৰ গতিকে মাউচৰ যেতিয়া তাত ৰাইট ক্লিক কৰিম উকা ঠাইত তেতিয়া তাত এখন চাৰ্ট আহিব সেই চাৰ্টত এটা বিভিন্ন ধৰণৰ তাতে থাকিব তাতে এটা নিউ বুলি এটা অপশ্যন আহিব সেই নিউটোত ক্লিক কৰাৰ লগে লগে এটা নতুন ইণ্টাৰফেচ খোল হ'ব সেই নিউত বিভিন্ন ধৰণৰ তাত মানে কি থাকিব আৰু তাতেই থাকিব ফোল্ডাৰ বুলি আৰু যেতিয়া আমি ফোল্ডাৰত ক্লিক কৰিম তেতিয়া এটা নতুন ফোল্ডাৰ ক্ৰিয়েট হৈ যাব আৰু তাত নেম এটা টাইপ কৰিবলৈ ক'ব আৰু তেতিয়া আমি তাত যি যেনেকুৱা ধৰণৰ আমাৰ ফোল্ডাৰটো নাম দিব বিচাৰিছোঁ তাত নামটো আমি তাত ভৰাব পাৰোঁ অতি সহজ এটা প্ৰচেছ হয় এইটো যিসকলে কম্পিউটাৰ ইউজ কৰে তেওঁসকলে নিশ্চিতভাৱে এইটো জানিব আমাৰ 2 নম্বৰ যিটো ইয়াত প্ৰশ্নটোত কৈছে যে
শিক্ষণ প্রক্রিয়ার পাওয়ারপয়েন্ট প্রেজেন্টেশনের গুরুত্ব সম্পর্কে ব্যাখ্যা করা। গেলে পাওয়ারপয়েন্ট প্রেজেন্টেশন ইতিমধ্যে আমি কৈছিল যে আমার যিকোনো একটা প্রেজেন্টেশনের বাবে বা শিক্ষক সকলে যেটা ছাত্র ছাত্রীসকলের আগত বিভিন্ন ধরনের তথ্য দাঙি ধরব তেতিয়া তেওঁলোকে কি করবে বলবো যেটা পাওয়ারপয়েন্ট প্রেজেন্টেশনের জড়িয়ে তেওঁলোকের আগত প্রস্তুত করে যিকোনো একটা তথ্য দাঙি ধরব তেতিয়া সেইটা খুব দেখনীয় হব, সেটা আকর্ষিত হব। কারণ পাওয়ারপয়েন্ট প্রেজেন্টেশনের যেটা আমার বা পাওয়ারপয়েন্টের যিকোনো একটা যেটা আমি কন্টেন্ট প্রস্তুত করি তেতিয়া আমি স্লাইডবোর্ডের জড়িয়ে সেইটা বেশি আকর্ষণীয় করে তুলব পড়ো, তাত বিভিন্ন ধরনের মিনিং সংযোগ করব পড়ো, আমি তাত বিভিন্ন দৃশ্য সভ্যতা সোমাব পড়ো, যেটা সেইব আমি তাত সংযোগ করে কিনে ছাত্র ছাত্রীসকলের আগত যিকোনো একটা বিষয়বস্তুর উপর জ্ঞান আমি দাঙি ধরিম। TLM হিসাবে হোক বা অন্যান্য বিভিন্ন হেরি জড়িয়ে হব পড়ে আমি তেতিয়া ছাত্র ছাত্রীসকলে সেইবোৰৰ প্ৰতি আকৰ্ষিত হ'ব, তেওঁলোকে সেইবোৰ বেছি ভালদৰে জানিবলৈ ইচ্ছা কৰিব। গতিকে সেইটোৱে আমাৰ পাৱাৰপইণ্ট প্ৰেজেণ্টেশ্যনৰ গুৰুত্ব, শিক্ষণ প্ৰক্ৰিয়া। তাৰপিছত আমাৰ যিটো ইয়াত পাঁচ নম্বৰ প্ৰশ্নটোত ইয়াত চাৰিটা আমাৰ দিছে, তাৰে যিকোনো দুটা লিখিব লাগিব, ফুল ফৰ্মটো আমি লিখিব লাগিব ইয়াত। গতিকে আমাৰ দুটাত এক নম্বৰকৈ দুই নম্বৰ আছে। গতিকে প্ৰথমটো হৈছে URL-ৰ ফুল ফৰ্মটো হ'ল ইউনিফৰ্ম ৰিচোৰ্চ লোকেটৰ। তাৰপিছত আমাৰ ALU আছে, ইয়ালৈ ফুল ফৰ্ম হ'ল এডিথমেটিক লজিক ইউনিট। তাৰপিছত আমাৰ 3 নম্বৰ HTTP দিছে, HTTPৰ ফুল ফৰ্মটো হ'ল হাইপাৰ টেক্সট ট্ৰান্সফাৰ প্ৰট'কল। তাৰপিছত আমাৰ যিটো 4 নম্বৰ আছে, 4 নম্বৰটোত কৈছে যে WAN। WAN-ৰ আমাৰ ফুল মিনিংটো হ'ল ৱাইড এৰিয়া নেটৱৰ্ক। গতিকে পেপাৰখন অতিকৈ সহজ আছিল, আশা কৰিম সকলোৱে এই পেপাৰখনত যিখিনি আমি ডিছকাশ্যন কৰিলোঁ অতি ভালদৰে গোটেইখিনি কথা আঁকোৱালি ল'ব পাৰিছে। আগন্তুক যিটো আমাৰ পৰীক্ষা আহিছে, পৰীক্ষাৰ বাবেও পেপাৰৰ যিটো আমাৰ তাত যেনেকুৱা ধৰণে কুৱেশ্যনৰ পেটাৰ্ণ থাকিব সেই একেই পেটাৰ্ণ থাকিব। কাৰণ আমাৰ যিখন আমাৰ কেৰিকুলামৰ যিখন পেপাৰ আছে তাৰ কণ্টেণ্টবোৰ একেই কণ্টেণ্ট থাকে, যিহেতু ইয়াত কেৱল প্ৰশ্নবোৰ যিটো শ্বেপ সেইটো শ্বেপটো পৰিৱৰ্তন হ'ব বা এটা দুটা বদলি হ'ব। যে তেনেকুৱা ধৰণৰ ইয়াত আমাৰ ফুল ফৰ্ম লিখিবলৈ দিছে, URL ফুল ফৰ্ম লিখিব নিদিয়ে, আমাৰ WWW ফুল ফৰ্ম লিখি দিব পাৰে। গতিকে তেনেকুৱা ধৰণৰ আমাৰ কিছু কিছু শ্বেপটোহে পৰিৱৰ্তন হ'ব, কিন্তু আমাৰ মেইন যিটো কনচেপ্ট সেই কনচেপ্টটো আমাৰ পেপাৰবিলাকৰ একেই থাকি যায়। গতিকে বন্ধুসকল, আশা ৰাখিম আপোনালোকে পেপাৰখন অতি ভালদৰে বুজি পালে, গোটেইখিনি প্ৰশ্ন ডিছকাছ অতি ভালদৰে আঁকোৱালি ল'ব পাৰিছে। যদিহে বুজিবলৈ তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিবলৈ, লগৰে বুলি পাবলৈ প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰিম তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ ইয়াৰ পাছত আমাৰ যিখন ইংলিছৰ পেপাৰ সেইখন আপোনালোকৰ ওচৰত অতি সোনকালে আগবঢ়াই লৈ আহি আছে। গতিকে আহাৰ হিচাপে ঘৰতে চিনি এটা বুদ্ধিছে ভিডিঅ'টো চাব বহুত বহুত।